ছমাহৰ বাবে বিৰোধীক ফিল্ড এৰি দিছে মুখ্যমন্ত্ৰীয়ে। ছমাহলৈ যিমান খেলে খেলক, কাৰণ জানুৱাৰী ফেব্ৰুৱাৰীতহে ৰাজনীতিৰ পথাৰত নামিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। কাৰণ এতিয়া ৰাজ্যৰ উন্নয়নক লৈ অগাধ ব্যস্ততা মুখ্যমন্ত্ৰীৰ। জানুৱাৰী ফেব্ৰুৱাৰীৰ পৰা আকৌ আগৰ দৰে কংগ্ৰেছৰ পৰা বহু সংখ্যক মানুহ আমাৰ তাত আহি যোগদান কৰি দিব। এইকেইদিন মই যোগদান, দল ত্যাগ, আদৰণি এইবিলাক পৰ্বৰ পৰা অলপ দূৰত ৰাখিছোঁ। কাৰণ প্ৰসংগ বিজেপিৰ একাংশ নেতাৰ দল ত্যাগ আৰু কংগ্ৰেছত যোগদানৰ সম্ভাৱনাক লৈ চলা চৰ্চা, তাৰোপৰি অসম জনসংঘক লৈ বিজেপিত উঠা দল ত্যাগৰ জোৱাৰ। মুখ্যমন্ত্ৰীৰ স্পষ্ট কথা, ৰাজনীতিত অহা যোৱাত থাকেই। দৰ্জনৰ হিচাপত কংগ্ৰেছে আহিব খোজে বিজেপিলৈ, বিজেপিৰো দুই এক নেতা যাব পাৰে কংগ্ৰেছলৈ। কিন্তু যিয়েই যলৈকে নাযাওক কিয়, মূল লক্ষ্য অসম, অসমীয়া আৰু হিন্দু সমাজৰ উন্নয়ন হোৱা উচিত। বহুত সময়ত কংগ্ৰেছৰ পৰা বহুত নেতা বিজেপিত আহিছে আৰু এনেকুৱা বহুত নেতা আহে যিসকলে বিজেপিত আহিব খুজিব। স্বাভাৱিকতে বিজেপিতো দুই এজন থাকিব পাৰে যোনে কংগ্ৰেছত যাব খুজিব। গতিকে ৰাজনৈতিক দলত অহা আৰু যোৱা এইটো চলি থাকে যে কংগ্ৰেছত যাওক, বিজেপিত যাওক, আমাৰ অসমৰ স্বাৰ্থ যাতে সুৰক্ষিত ৰখাৰ বাবে আমি সকলোতে মাত মাতোঁ। অসমীয়া আৰু হিন্দু মানুহখিনি কেনেকৈ কলধপ কলধপ কৰি আমি জীয়াই আছোঁ সকলোৱে জানো। এই মানুহখিনিৰ স্বাৰ্থটো যাতে আমি সকলোতে সুৰক্ষিত কৰি ৰাখোঁ। সমান্তৰালকৈ মুখ্যমন্ত্ৰীয়ে ক'লে, বান নিৰ্বাচনে তিনিমাহ পিছ পেলাই দিয়া ৰাজ্যৰ উন্নয়নক লৈ তেওঁ এতিয়া ব্যস্ত। জানুৱাৰী ফেব্ৰুৱাৰীত পুনৰ নামিব ৰাজনীতিৰ পথাৰত। এইকেইদিন মই ৰাজনীতি নাই কৰা, উন্নয়নমূলক কাম, বানপানীত ব্যস্ত আছোঁ। জানুৱাৰী ফেব্ৰুৱাৰীৰ পৰা আকৌ আগৰ দৰে কংগ্ৰেছৰ পৰা বহু সংখ্যক মানুহ আমাৰ তাত আহি যোগদান কৰি দিব। এইকেইদিন মই যোগদান, দল ত্যাগ, আদৰণি এইবিলাক পৰ্বৰ পৰা অলপ দূৰত ৰাখিছোঁ। কাৰণ তিনিমাহ লোকসভা ইলেকশ্যনৰ কাম কৰোঁতে তিনিমাহ আমাৰ অসমখন পিছুৱাই গ'ল, বহুত কাম মোৰ ৰখি গ'ল। সেইকাৰণে এই তিনিমাহ মই অলপ কাম কাজ কৰি লওঁ। কংগ্ৰেছত যদি কোনোবা যায় মোৰ এটাই অনুৰোধ, অৰ্থাৎ দল সলনিৰ ৰাজনীতিক লৈ সম্প্ৰতি বৰ বেছি চিন্তিত নহয় মুখ্যমন্ত্ৰী। কিন্তু জানুৱাৰী ফেব্ৰুৱাৰীৰ পৰা মুখ্যমন্ত্ৰী নামিব ৰাজনীতিৰ ফিল্ডত। তেতিয়া কি হ'ব, তাৰ পূৰ্বানুমান বিৰোধীয়ে কিদৰে কৰি সষ্টম হয় সেয়াও হ'ব লক্ষণীয়। কাৰণ মুখ্যমন্ত্ৰীয়ে দাবী কৰিছে 26ৰ পূৰ্বেই নেতা শূন্য হৈ যাব বিৰোধী কংগ্ৰেছ দল। অহা যোৱা ৰাজনীতিত চলি থাকিব। কিন্তু এটা কথা ঠিক যে বিধানসভা ইলেকশ্যনৰ আগে আগে কংগ্ৰেছত কোনো নাথাকে, সব বিজেপিতে আহিব। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।